স্যার আজি কালি স্কুল স্কুলৰ পৰা বেলেগ স্কুললৈ ট্ৰান্সফাৰ কৰিছে। মোৰ এইকাৰণে মোৰ মন বেয়া। ছাৰ মোক ভালকৈ পঢ়ায় আৰু ছাৰৰ কাৰণে মোৰ ৰোল নং এক হৈছে। সেইকাৰণে মই ছাৰক যাব নিদিওঁ। চৰকাৰৰ অনুৰোধ জনাওঁ যাতে চৰকাৰে এইখন গাঁও এইখন 173 নং চিলাৰপাৰ এল পি স্কুলৰ পৰা সাজান নামৰ শিক্ষকজনক এই স্কুলৰ পৰা বদলি কৰা শুনা পায়। আমাৰ ছাত্ৰ ছাত্ৰীসকলে কান্দি আছে, তাৰ কাৰণে আমি সকলে গাঁৱৰ মানুহে খবৰ পাই আহিলোঁ আৰু একজোট হ'লোঁ। সকলোৱে ক'লে যে আমি শিক্ষক ইয়াৰ পৰা যাবলৈ নিদিওঁ, কাৰণ ইয়াত বাৰিষা চৰি চতুৰ্ফালে পানী আৰু বাৰিষা, গতিকে ইয়াৰ পৰা এই লোকেল শিক্ষক আমি যদি বেলেগ ঠাইত দিওঁ তেনেহ'লে বেলেগ ঠাইৰ পৰা শিক্ষক নাহে, আমাৰ শিক্ষা দীক্ষা অসুবিধা হৈ পৰিব। গতিকে এনেকুৱা এজন শিক্ষকক আমি এই স্কুলৰ পৰা যাবলৈ নিদিওঁ, কাৰণ ইয়াত 168 জন ছাত্ৰ বৰ্তমান, ইয়াত শিক্ষক হ'ল 3 জন আৰু এজন চি আৰ চি আছে, সিটো স্কুলত নাহে। তাক পাৰিলে তেওঁকে তাতে দিয়ক আৰু এইখন শিক্ষক যিবিলাক শিক্ষক আমাৰ ইয়াত আছে সেইবিলাকক আমি যাবলৈ নিদিওঁ। শিক্ষকগৰাকীৰ নাম হ'ল শাহজাহান আলী চৰকাৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।